Hello friends, মই লিপি আৰু মোৰ চেনেল অসমৰ জিয়ৰী লিপি লাইফষ্টাইললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই যোনটো ভিডিঅ' ষ্টাৰ্ট কৰিবলৈ ওলাইছোঁ সেইটো হৈছে, যিহেতু মই আগৰ ভিডিঅ'ত মই আপোনালোকক কৈছোঁ মই এজ এ ফেশ্বন ডিজাইনাৰ হয় আৰু ট্ৰেইনাৰ, চ' মই মোৰ ষ্টুডেণ্টসকলৰ লগত মোৰ দিনটো কেনেকৈ অতিবাহিত কৰোঁ, কেনেকুৱা তেওঁলোকৰ লগত মোৰ এটা ৰিলেশ্যন খুব কম সময়ৰ ভিতৰত গঢ়ি উঠিছে, কিছুমান মেমৰেবল ডে, চ' সেইখিনি মই আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিবলৈ আহিছোঁ। চ' মোৰ এটা দিন এইটো বছৰৰ 2020 12 February আমাৰ মেৰেজ এনিভাৰ্চেৰী আছিলে, 8 years কমপ্লিট কৰিলোঁ। চ' সেই দিনটোত মোৰ ষ্টুডেণ্টে এনেকুৱা এটা ছাৰপ্ৰাইজ ৰাখিছিলে, মই জাষ্ট তেওঁলোকক ক'লোঁ যে তোমালোকৰ লগত মই মোৰ সেই দিনটো চেলিব্ৰেট কৰিম, জাষ্ট মই ক'ব পালোঁ। তেওঁলোকে বহুত ধৰণৰ ছাৰপ্ৰাইজ দিলে মোক, যোনটো মই কেতিয়াও পাহৰিব নোৱাৰোঁ। চ' মই এই ভিডিঅ'টোৰ থ্ৰুদি তেওঁলোকৰ লগত মোৰ যোনটো ফিলিংছ সেইখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ আহিছোঁ। চ' ভিডিঅ'টো আৰম্ভ কৰোঁ, তাৰ আগতে আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পায় দেন লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে যোনসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্টত কেনেকুৱা পালে জনাব। চ' আপোনালোকৰ কমেণ্টবোৰ পালে ভাল লাগে, চ' জনাব। আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। হম ৰহিয়া না ৰহিকে কল য়াদ আয়েঙ্গে য়ে পল য়ে হ্যায় প্যার কে পল সল জাষ্ট অলপ গুণগুণাই দিলোঁ। এই গানটো মোৰ লাইফত বহুত মিনিংফুল হয় মোৰ লাইফৰ, কিয়নো যোনটো সময় মই মোৰ ষ্টুডেণ্টৰ লগত অতিবাহিত কৰোঁ সেইটো মোৰ কাৰণে বহুত খুব ধুনীয়া সময়। মোৰ ডেইলি লাইফটো মই তেওঁলোকৰ লগত মেক্সিমাম টাইম তেওঁলোকৰ লগত থাকোঁ। চ' মই যিহেতু কৈছিলোঁ 12 February আমাৰ এনিভাৰ্চেৰী আছিলে, মোৰ জাষ্ট মোৰ হাজবেণ্ডে ক'লে যে তই তোৰ চেণ্টাৰত চেলিব্ৰেশ্যন কৰ, মই তেতিয়া খুবেই ভাল পালোঁ। যিহেতু মই তেওঁলোকক ঘৰত মাতি পেলাই কৰা কথা আছিল, বাট যেতিয়া ক'লে চেণ্টাৰত তই চেলিব্ৰেট কৰ, চব আহিব পাৰিব, সুবিধা হ'ব, খুব ভাল লাগিলে। আৰু তেতিয়া মই জাষ্ট ক'লোঁ তেওঁলোকক, ইমানে মানে মোৰ ষ্টুডেণ্টৰ ফূৰ্তি, জাষ্ট মই পাৰ্টিটো দিম বুলি ক'লোঁ, তেওঁলোকে চব এৰেঞ্জমেণ্ট সজোৱা পৰা কেক অনাৰ পৰা যোনটো এটা পৰিৱেশ সৃষ্টি কৰিছিলে খুবেই মানে সেইটো পাহৰিব নোৱাৰা এটা দিন। চ' তেওঁলোকে কিবাকিবি ডিছকাশ্যন কৰিব, যিহেতু আমাৰ এটা হোৱাটছআপ গ্ৰুপ আছিল, মোৰে গ্ৰুপ আছিল, তেওঁলোকে ক'লে মেম আপুনি দুদিনমানৰ কাৰণে আঁতৰি থাকক, চ' সিহঁতে কিবা ডিছকাশ্যন কৰিব। মই একো আওহাও নাপালোঁ, মোৰ লগতে মই নিজৰ ক্লাছো কৰি আছিলোঁ। চ' তাৰপিছত তেওঁলোকে কিবাকিবি ডিছকাশ্যন কৰি বহুত ছাৰপ্ৰাইজ মোৰ কাৰণে ৰাখিছিলে, খুব ভাল লাগিছিলে। মোৰ ফেশ্বনৰ ডিপাৰ্টমেণ্টৰ ষ্টুডেণ্টখিনি আহিছিলে, হেয়াৰ ষ্টাইলৰ ষ্টুডেণ্টখিনিয়ে গোটেইখিনি এৰেঞ্জ কৰিছিলে, মেকআপৰ 2 ষ্টুডেণ্ট আহিছিলে, ট্ৰেইনাৰ আহিছিলে, মোৰ চেণ্টাৰৰ ট্ৰেইনাৰ SPOC, চব মিলি পেলাই ইমানেই ধুনীয়াকৈ চেলিব্ৰেট কৰিছিলে সেই দিনটো, খুব ভাল লাগিছিলে। লগতে মোৰ ফেমিলি মেম্বাৰো আছিলে, যিহেতু হাজবেণ্ড
অবভিয়াছলি থাকিবই, এনিভাৰ্চেৰি, হাজবেণ্ড আছিলে, মোৰ ছোৱালী, ছোৱালীটোতো বহুত মানে কি কম, তাই মানে ইমানেই ফূৰ্তি পাইছে সেই পৰিৱেশটো। চ' তাই আছিলে, মোৰ একচুৱেলি মোৰ মা দেউতা আহিব পৰা নাছিলে, দুদিনৰ আগতে গুৱাহাটীত কিবা এটা কামৰ কাৰণে যাব লগা হ'ল, চ' আহিব নোৱাৰিলে, ভাইটি আহিছিলে, মোৰ শাহু গৈছিলে, চ' দুয়ে এগৰাকী মোৰ ফ্ৰেণ্ডো আহিছিলে। খুব মানে খুব সেই দিনটো একদম মানে মই প্ৰকাশ কৰিব নোৱাৰোঁ কেনেকুৱা এটা ফূৰ্তি লাগিছিলে। চ' মোৰ স্ক্ৰীণত চাগে আপোনালোকে কিছুমান পিক দেখিব সেই দিনটোৰ, সেইবোৰ আপোনালোকে চাই যাওক আৰু লগতে মই কৈ যাওঁ কথাখিনি। সেইটোৱে, সেইটো কাৰণে খুব বেছি মানে তেওঁলোকৰ লগত যোনটো এটেচমেণ্ট হৈ গৈছে, এটা মানে ফেমিলি টাইপ হৈ গৈছে। চ' যিহেতু এতিয়া লকডাউন, এই সময়খিনি বহুত মই মিছ কৰোঁ মোৰ ষ্টুডেণ্টক। মই এতিয়া অলৰেডি অনলাইন ক্লাছ কৰি আছোঁ, ফেশ্বন ক্লাছ মই কৰাই আছোঁ, যেতিয়া অনলাইন মোৰ ষ্টুডেণ্টখিনি আহে খুব ভাল লাগে, আকৌ সেই ক্লাছৰ পৰিৱেশটো যেন আহি গৈছে তেনেকুৱা লাগে। চ' মিছ কৰিছোঁ, বহুত মিছ কৰিছোঁ, কাৰণ তেওঁলোকক মই অনলাইন ক্লাছটো কৰাই আছোঁ যদিও মই ফিজিকেলি তেওঁলোকক লগ পাব পৰা নাই। চ' খুব মিছ কৰিছোঁ, আৰু তেওঁলোকেও অভাৰ ফোন কথা পতা হয়, কিবা সুবিধা অসুবিধা থাকিলে তেওঁলোকে মোক জনায়। চ' সেইটো এটা এনেকুৱা ধৰণৰ টাৰ্মছ হৈ গৈছে যে মই আজি এই ভিডিঅ'টোৰ থ্ৰ' দি তেওঁলোকক মই থেংকছ জনাব বিচাৰিছোঁ, কাৰণ ইমানখিনি নিস্বাৰ্থভাৱে মৰম যোনখিনি মোক দিছে আজিৰ ডেটত সেই মৰমখিনি পোৱাটো খুবেই কঠিন, কাৰণ চবেই বিজি, লাইফত বিজি, তাৰ মাজত ইমানখিনি মৰম মই পাইছোঁ, কাৰণ মোৰ লাইফটোও বিজি অকল তেওঁলোকৰ লগত লৈ পেলাই। মই তেওঁলোকৰ বাহিৰে মই মোৰ লাইফটো মানে ভাবিব নোৱাৰোঁ, এনেকুৱা ধৰণৰ কিছুমান মোৰ ফিলিংছ তেওঁলোকৰ লগত আছে। চ' গোটেই ষ্টুডেণ্টক মই মিছ কৰি আছোঁ। চ' লাভ ইউ অল মাই ষ্টুডেণ্ট, অল মাই বাচ্চা পাৰ্টি। মই ষ্টুডেণ্ট এণ্ড বাচ্চা পাৰ্টি এইকাৰণেই কৈছোঁ কাৰণ মোৰ ষ্টুডেণ্ট মোৰতকৈ সৰু আছে, চ' মই তেওঁলোকক বাচ্চা পাৰ্টি বুলি মাতোঁ, আৰু মোতকৈ বয়সত ডাঙৰো আছে মোৰ ষ্টুডেণ্ট, কেইগৰাকীমান মোৰ মাৰ বয়সতো আছে, চ' মই তেওঁলোকক ষ্টুডেণ্ট, মোক মেম হিচাপে সন্মান কৰে, মই তেওঁলোকক যিহেতু মোতকৈ ডাঙৰ তেওঁলোকক মই সদায় আপুনি বুলি সন্মান কৰোঁ। চ' সেইটো কাৰণে মই ষ্টুডেণ্ট এণ্ড বাচ্চা পাৰ্টি বুলি কৈছোঁ। এইটো ভিডিঅ' কৰি আছোঁ, সিহঁতে গম নাপায় বাট নিশ্চয় যেতিয়া চাব খুব ভাল পাব, মোৰ ষ্টুডেণ্টখিনিয়ে ভাল পাব। চ' মই আপোনালোকৰ লগত এটা ভিডিঅ' শ্বেয়াৰ কৰিব বিচাৰিছোঁ, যোনটো ভিডিঅ' মই ক'লোঁ যিহেতু 12 ফেব্ৰুৱাৰী এনিভাৰ্চেৰী, কেক কাটোঁতে এটা মোমেণ্ট ভিডিঅ' কৰি ৰখা হৈছিলে। চ' মই সেই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ, আপোনালোকে ভিডিঅ'টো চাওক, তেতিয়ালৈকে মই আপোনালোকক কিছুমান তাৰ পিছৰ কথাখিনি ক'ম। চ' ভিডিঅ'টো চাই লওক, আকৌ আহি আছোঁ। Nothing like my chatt mahiya, nothing like my mutiyara, nothing like sam kangna shangna and long danishkara, bukki te bukki main kitna kholna।
ভিডিঅ'চটো চালে চাগে, মোৰ সেইটো এটা খুব মেমৰেবল ডে' হয়, মেমৰেবল মোমেণ্ট হয়। চ' মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ যিহেতু এতিয়া আপোনালোকো মোৰ ফ্ৰেণ্ড হয়, ইউটিউব ফ্ৰেণ্ড হয়। চ' আপোনালোকৰ লগত মোৰ লাইফৰ যোনবোৰ মুহূৰ্ত সেইবোৰ আপোনালোকৰ লগত মই মাজে মাজে শ্বেয়াৰ কৰিবলৈ আহিম। লগতে আপোনালোকৰ যোনবোৰ স্কিন কেয়াৰ, হেয়াৰ কেয়াৰ, ফেশ্বন টিপছ, এভৰিথিং, কুকিঙো ষ্টাৰ্ট কৰিম লাহে লাহে। চ' সেইবোৰ মই আপোনালোকলৈ লৈ আহিম, যিহেতু লাইফষ্টাইলত চব পৰে। আজি মই যোনখিনি আপোনালোকক মোৰ ষ্টুডেণ্টৰ লগত যোনখিনি ৰিলেশ্যন সেইখিনি আপোনালোকক দেখুৱালোঁ, কেনেকুৱা পালে আপোনালোকে কমেণ্টত জনাবচোন। আৰু যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে দেন লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইবো কৰিব। আৰু মই লাষ্টত ভিডিঅ'টো এণ্ড কৰাৰ আগতে মই দুটামান মোৰ ষ্টুডেণ্টৰ কাৰণে কওঁ। মোৰ ষ্টুডেণ্টখিনিক লৈ মই বহুত প্ৰাউড কৰোঁ, কাৰণ তেওঁলোকে যিহেতু এতিয়া শিকি থকা সময়তে ইমানখিনি ভাল প্ৰফেচনেলি কাম কৰি আছে, যোনটোৰ কাৰণে মই বহুত প্ৰাউড কৰোঁ আৰু তেওঁলোকক মই বহুত ভাল পাওঁ। চ' অল মাই ষ্টুডেণ্ট, লাভ ইউ চ' মাছ, লাভ ইউ চ' মাছ। আৰু সদায় আমাৰ কোৰ্চটো থকালৈকে আপোনালোকৰ লগত ৰিলেশ্যন থাকিব, তেনেকুৱা কোনো কথা নাই। সদায় এইটো জীৱনভৰ থাকিব এনেকুৱা এটা ৰিলেশ্যন, যোনটো ৰিলেশ্যন তেজৰ ৰিলেশ্যনতকৈও ডাঙৰ, সেনেকুৱা এটা ৰিলেশ্যন হৈ গৈছে আপোনালোকৰ লগত। চ' সদায় থাকিব, সদায় এনেকৈ মই আপোনালোকৰ লগত থাকিম, মোৰ লগত আপোনালোকে থাকিব। চ' এই ভিডিঅ'টোৰ থ্ৰুদি আপোনালোকক মই এইটো ভিডিঅ' আপোনালোকৰ কাৰণে ডেডিকেট কৰিছোঁ। চ' লাভ ইউ চ' মাছ। আৰু এইখিনিয়ে মোৰ বিশেষ, আৰু একো নাই ক'ব লগা। চ' আজি মই আহিছোঁ, ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ। মই আকৌ আহিম আপোনালোকলৈ সৰু সৰু কিছুমান টিপছ লৈ পেলাই। চ' আহিছোঁ আজিলৈ।